দেশ রাজ্যত তীব্র আর্থিক সংকট, কর্মচারী ছটাই অভিযান মোদী সরকারৰ, কেন্দ্র অনুসরণ সরওয়াল সরকারৰো, জাগো খাই উঠিল কর্মচারী সংগঠন। যদি আপুনি সরকারি কর্মচারী তেনেহলে আপোনাৰ বাবে এটা বেয়া খবৰ। যদি আপুনি 30 বছৰ কাল চাকৰি কৰিলে, যদি আপোনাৰ বয়স 55 বছৰ অতিক্ৰম কৰিলে, তেনেহলে আপুনি আৰু নাপাব পাৰে চাকৰি কৰাৰ সুযোগ। যদি বিশ্বাস হোৱা নাই তেনেহলে চাওক এই তথ্য। মোদী চৰকাৰৰ পাৰ্চনেল বিভাগৰ অফিচ মেমৰেণ্ডাম এয়া। মেমৰেণ্ডামত আছে এটাৰ পিছত আনটো বিস্ফোৰক বাৰ্তা। ছটাই হ'ব কৰ্মচাৰী, কিন্তু কোন কৰ্মচাৰীক কিহৰ ভিত্তিত ছটাই কৰিব তাৰ তথ্য প্ৰকাশ পাইছে পাৰ্চনেল বিভাগৰ তথ্যত। ৰাজ্যৰ আৰ্থিক সংকট দূৰ কৰিবলৈ একেই পন্থা লৈছে সোণোৱাল চৰকাৰেও। ছটাই হ'ব ৰাজ্যিক কৰ্মচাৰী। ইতিমধ্যে এই ফাইল পাৰ্চনেল বিভাগলৈ প্ৰেৰণ কৰিছে বিত্ত বিভাগে। কোন কোন কৰ্মচাৰীক ছটাই কৰিব? দিশপুৰৰ এক সূত্ৰৰ অনুসৰি 30 বছৰ চাকৰিকাল অতিক্ৰম কৰা 50ৰ পৰা 55 বছৰ বয়সীয়া কৰ্মচাৰীক, অদক্ষ অপ্ৰয়োজনীয় পদত থকা কৰ্মচাৰী, দুৰ্নীতিত লিপ্ত কৰ্মচাৰী ছটাই হ'ব। ইতিমধ্যে ছটাই হ'বলগীয়া কৰ্মচাৰীক চিনাক্ত কৰিবলৈ 3খনকৈ কমিটি গঠনৰ পোষকতা কৰিছে। চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে জাগৰ খাই উঠিছে দুটাকৈ কৰ্মচাৰী সংগঠন। আমি চাপৰ মাজত থাকি কাম কৰিব নোৱাৰোঁ। এনেধৰণৰ কথা যদি জাপি দিব বিচৰা হয়, সদসম কৰ্মচাৰী পৰিষদে ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিব আৰু একদম তৃণমূল পৰ্যায়ৰ পৰা ৰাজ্য প্ৰশাসনৰ হৃদপিণ্ড সচিবালৈকে আমি গোটেই ব্যৱস্থাটো অচল কৰি দি হ'লেও এই ব্যৱস্থাটো কিন্তু আমি প্ৰতিৰোধ কৰি তুলিম। যদি অকল কৰ্মচাৰীখিনিৰ ওপৰতহে যদি বাৰে প্ৰতি হেঁচা আহে, তেতিয়াহ'লে নিশ্চয়কৈ কৰ্মচাৰী সমাজে এই কথাটোৰ প্ৰতি নিশ্চয় ক্ষোভ প্ৰকাশ কৰিব আৰু কৰ্মচাৰী সন্থা সংঘৰ্ষ আমিও ক্ষোভ প্ৰকাশ কৰিম। কৰ্মচাৰী সমাজৰ ওপৰত ইমান ফটকে এটা ডাঙৰ ডিচিশ্যন লোৱাটো এইটো আমি মানি নলওঁ কেতিয়াও। সঁচাকৈ কৰ্মচাৰী ছটাই কৰিব নেকি সোণোৱাল চৰকাৰে? কি কয় শুনক বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমাৰতো 60 বছৰ ৰিটায়াৰমেণ্ট আছে, এতিয়ালৈকে কোনো এইটো প্ৰশ্ন মই নাভাবোঁ যে ক'ৰ পৰা আহিলে। এইটো প্ৰশ্নটো কোনো যুক্তি আলোচনাৰ কোনো থলেই নাই। 60 বছৰ আছে। হয়, গোপনে কৰ্মচাৰী ছাটাই অভিযানত নামিছে বিজেপিৰ চৰকাৰ। যিখন চৰকাৰে নিৰ্বাচনৰ আগতে লাখ লাখ নিবনুৱাক সংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি দিছিল, সেই চৰকাৰেই ওলোটাই কৰ্মচাৰী ছাটাই অভিযানত নামিল কিয়? আৰ্থিক সংকট দূৰ কৰাৰ অজুহাতত চৰকাৰে লোৱা এনে হঠকাৰী সিদ্ধান্তই যে 2021ৰ নিৰ্বাচনত প্ৰভাৱ পেলাব তাক নুই কৰিব নোৱাৰি। ৰমেন কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।